বন্ধুসকল হোৱাটছএপে এটা নতুন আপডেট লৈ আহিছে যিটো এটা হোৱাটছআপ এতিয়াৰে পৰা 4টা মোবাইলত খুলিব পাৰিব। কেনেকৈ খুলিব পাৰি আহকচোন চাং এই ভিডিঅ'টিৰ জৰিয়তে। নমস্কাৰ বন্ধুসকল, অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এতিয়া ভিডিঅ'টিৰ পিনে আগবাঢ়িছোঁ। আগতে এটা হোৱাটছআপ অন্য মোবাইলত খুলিলে সেই আগৰ হোৱাটছআপটোত লগ আউট হৈ গৈছিল, কিন্তু এতিয়াৰ পৰা এটা হোৱাটছআপ 4টা ফোনত খুলিব পাৰিব। কেনেকৈ খুলিব পাৰি আহকচোন চাওঁ, দেখাইছোঁ ইয়াতে। এতিয়া এই মোবাইলটোত মোৰ হোৱাটছআপটো খুলি দেখাম। তাৰ কাৰণে প্লে ষ্ট'ৰত গৈ হোৱাটছআপ এটা ইনষ্টল কৰি লৈছোঁ। ইনষ্টল কৰাৰ পিছত হোৱাটছআপটো অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছত ইয়াতে ভাষা আহিব, আপোনাৰ পচন্দ অনুযায়ী এটা ভাষা চিলেকশ্যন কৰক। চিলেকশ্যন কৰাৰ পিছত এগ্ৰি এণ্ড কণ্টিনিউ আহিব। এগ্ৰি এণ্ড কণ্টিনিউ টিপি দিব। তাৰপিছত আহিব ইয়াতে এনেকৈ আহিব। এনেকৈ অহাৰ পিছত ইয়াতে মোবাইল নম্বৰ এণ্ট্ৰি নকৰিব। ইয়াতে যদি মোবাইল নম্বৰ এণ্ট্ৰি কৰে তেতিয়াহ'লে আগৰ হোৱাটছআপটোত লগ আউট হৈ যাব। তাত ছেম একেটা হোৱাটছআপ খুলিবলৈ হ'লে ইয়াতে চাওকচোন, ৰাইট চাইডে চাওক 3টা বিন্দু আছে। এই 3টা বিন্দুত টিপি দিব। 3টা বিন্দু টিপি দিয়াৰ পিছত আহিব লিংক টু এক্সিষ্টিং একাউণ্ট, মানে আগৰ যিটো একাউণ্ট আছে ইয়াতে আহি যাব। আগৰ হোৱাটছআপ একাউণ্টটো ইয়াতে আহি যাব। ইয়াতে টিপি দিয়াৰ লগে লগে এটা বাৰক'ড আহি যাব। এই বাৰক'ডটো ইয়াত ৰাখি থওক। এতিয়া মই বেলেগ ফোন এটা লৈছোঁ, যিটো ফোনৰ হোৱাটছআপটো এই মোবাইলটোত আনিম। এতিয়া বেলেগ এটা মোবাইল লৈছোঁ। তাৰ কাৰণে ৰাইট চাইডে যাওক। ৰাইট চাইডে গ'লে 3টা বিন্দু দেখিবলৈ পাব। এই 3টা বিন্দুত টিপি দিয়ক। টিপি দিয়াৰ পিছত লিংক ডিভাইচ আহিব। লিংক ডিভাইচত টিপি দিব। লিংক ডিভাইচত টিপি দিয়াৰ পিছত লিংক এ ডিভাইচ আহিব। ইয়াৰ পিছত ইউজ মোবাইল ডাটা টিপি দিব। ইউজ মোবাইল ডাটা টিপি দিয়াৰ পিছত সেই বাৰক'ডটো স্কেন কৰি ল'ব। স্কেন কৰাৰ পিছত ইয়াৰ হোৱাটছআপটো সেই মোবাইলটোত গুচি যাব। এতিয়া চাওকচোন, এই মোবাইলটোৰ পৰা হোৱাটছআপটো তাত গুচি গ'ল। ইয়াত লগ ইন হৈ আছে। লগ ইন হোৱাৰ পিছত তাত দেখিবলৈ পাব। চাওক, ছেম একেটা হোৱাটছআপ দুয়োটা ফোনতে আহি গ'ল। এনেকৈ 4টা মোবাইলত একেটা হোৱাটছআপ ব্যৱহাৰ কৰিব পাৰিব। এনেকুৱা ধৰণৰ নতুন নতুন আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।